সকলার বাবে এই মুহূর্তত লৈ আহিছো এটা গুরুত্বপূর্ণ খবর। পুনৰ বহিৰাজ্যত নিরুদ্দেশ হৈছে অসমৰ এগৰাকী যুবক। ঢিঙৰ আসিকুল ইসলাম নামৰ লোকজনে কেৰেলাৰ এটা ব্যক্তিগত খণ্ডৰ কোম্পানীত কৰ্ম সূত্রে জড়িত হৈ আছিল আৰু তাৰ পাছতে 9 অক্টোবৰত ঘৰলৈ উভতি অহাৰ কথা আছিল আসিকুল ইসলাম নামৰ যুবকজন। কিন্তু বৰ্তমান সময়তো ঘৰত আহি উপস্থিত হোৱা নাই আসিকুল। আসিকুলৰ সৈতে কোনো যোগাযোগ স্থাপন কৰিব পৰা নাই পৰিয়ালৰ লোকে আৰু তাৰ পাছতে এক প্ৰকাৰ হতাশাত ভাঙি পৰিছে ঢিঙৰ পৰিয়ালটো। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। বহিৰাজ্যত পুনৰ নিৰুদ্দেশ হৈ পৰিছে অসমৰ এগৰাকী যুৱক আসিকুল ইসলাম নামৰ যুৱকজন। বহিৰাজ্যত নিৰুদ্দেশ হৈ পৰাৰ পাছতেই এতিয়া এক প্ৰকাৰ ঢিঙৰ চালনাবৰীৰ গাঁওখনত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। নগাঁও জিলাৰ ঢিঙৰ চালনাবৰী গাঁৱৰ বাসিন্দা আসিকুল ইসলাম কৰ্মসূত্ৰে কেৰেলাত আছিল আসিকুল। কৰ্মসূত্ৰে কেৰেলালৈ যোৱা আসিকুলৰ বৰ্তমান নাই সন্ধান। নিৰুদ্দেশ হৈ থকা আসিকুলৰ সন্ধান বিচাৰি এতিয়া পৰিয়ালৰ লোকে আৰক্ষীৰ কাষ চাপিছে। 9 অক্টোবৰত ঘৰলৈ উভতি অহাৰ কথা আছিল আসিকুল ইসলামৰ, কিন্তু সন্ধানহীন হৈ পৰিছে বহিৰাজ্যত যুৱকজন। আজি পৰ্যন্ত আসিকুল ইসলাম নামৰ যুৱকজন উভতি অহা নাই ঘৰলৈ। আৰু বহিৰাজ্যত ঢিঙৰ আসিকুল ইসলাম নিৰুদ্দেশ হৈ পৰাৰ পাছত এতিয়া সম্প্ৰতি ঢিঙৰ চালনাবৰী গাঁওখনত এতিয়া শোকাকুল পৰিৱেশ। আসিকুলৰ সন্ধান নোপোৱাত হতাশাত ভাগি পৰিছে আসিকুলৰ পৰিয়ালটো আৰু কৰ্মৰ সন্ধান বিচাৰি কেৰেলালৈ ঢাপলি মেলিছিল আসিকুল নামৰ যুৱকজনে। আৰু 9 অক্টোবৰত ঘৰলৈ উভতি অহাৰ কথা আছিল আসিকুল নামৰ যুৱকজন। কোনো লোকে যদিহে আসিকুলৰ সন্ধান পায় তেনেহ'লে এটা বিশেষ নম্বৰ প্ৰকাশ কৰা হৈছে। এই নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালৰ লোকে আহ্বান কৰিছে। এটা নম্বৰ স্ক্ৰীণত দেখুৱাই আছে। টাইমেটৰ সোঁফালৰ স্ক্ৰীণত দেখুৱাই থকা যুৱকজনলৈ মন কৰক। এই যুৱকজনৰ নাম হৈছে আসিকুল ইসলাম। নগাঁও জিলাৰ ঢিঙৰ চালনাবৰী গাঁৱত ঘৰ আসিকুল নামৰ এজন যুৱকৰ। আৰু এইজন যুৱকে কৰ্মৰ সন্ধানত কেৰেলালৈ ঢাপলি মেলিছিল আৰু কেৰেলাত এটা ব্যক্তিগত খণ্ডৰ কোম্পানীত চাকৰি কৰিছিল। আৰু তাৰ পাছতেই 9 অক্টোবৰত ঢিঙৰ ঘৰখনলৈ উভতি অহাৰ কথা জনাইছিল পৰিয়ালৰ লোকক। কিন্তু বৰ্তমান সময়তো আসিকুল ঘৰ আহি পোৱা নাই। আসিকুল নিৰুদ্দেশ হৈ পৰিছে। যোগাযোগ স্থাপন কৰিব পৰা নাই পৰিয়ালৰ লোকে আৰু তাৰ পাছতে এক প্ৰকাৰ হতাশাত ভাগি পৰিছে পৰিয়ালৰ লোক আৰু এক প্ৰকাৰ ক্ৰন্দনৰত অৱস্থাত দেখিবলৈ পোৱা গ'ল। সেই দৃশ্যাংশ দেখুৱাইছে। আসিকুল ইসলাম নাম, তার নাম তো আসিকুল ইসলাম। সি কেরালা গৈছে, কেরালা 4 মাস ধরে কেরালা গৈছে। কেরালার পরা 9 তারিখে আহিবলৈ আহিছে। পেরামবাবু আহিছে, আহি পেলাই তার ট্রেন পোৱা নাই, ট্রেনের স্টেশনত গৈছে পোৱা নাই। পাছত তার তার পাছত কোয়েম্বাদুর আহিছে। কোয়েম্বাদুর আহি ডাইরেক্ট ট্রেন গুয়াহাটির ট্রেনত উঠিছে। উঠি পেলাই সি আহিছে। আহি সোমবারে রাতেপা ফোন করেছে। ফোন করার পাছর পরা তাই আৰু নিৰ্দোষ হ'ল। তাই আৰু ফোন চোন কৰা নাই। আজি আজি ট্ৰেইনত অহাৰ কথা আছে। ল'ৰাটোৰ নাম কি? ল'ৰাটোৰ নাম আসিকুল ইসলাম। বয়স কিমান হ'ব? বয়স 18 বছৰ। ক'ত গৈছিলে কাম কৰিবলৈ? কেৰেলা। কেৰেলাৰ পৰা মানে কাম কৰা অহাৰ পিছত সি এতিয়া ট্ৰেইনত উঠিছে। উঠি সোমবাৰে ফোন কৰিছে যে মই আহি আছোঁ। দেওবাৰে 9:40 ৰাতি 9:40 ফোন কৰিছে। সোমবাৰে ৰাতিপুৱা 8 বজাত ফোন কৰিছে। ফোন কৰি পেলাই সি নিৰুদ্দেশ হ'ল আৰু ফোন চোন কৰা নাই। এতিয়া কাৰোবাৰ সন্দেহ হয় নেকি? এতিয়া কাৰোবাৰ সন্দেহ কোনো বোলে কৈছিলে সি তাক বোলে মানুহ লগাইছে উঠাই নিবলৈ, বিক্ৰী কৰিবলৈ। কোনে কৈছিলে? গৰাজনৰ মানুহৰ লগত সি আহিছিলে। সেই গৰাজনৰ মানুহবিলাকে বোলে তাক কৈছিলে। পাছত সি তাৰ ইয়াৰ পৰা ভয় খাই ওলাই আহিছে। আমাৰ এটা ল'ৰা কেৰালা গৈছে, গাড়ী তুলিছে। আমাৰ ল'ৰা তাৰ ভাই না ঘৰৰ মানুহে বোলে কৈছে তাৰে ইয়াৰ কাৰবাৰ বেচাল বাম গৰা মানে চৰাণে কৈ ল'লো। সেই ভয় খাই আমাৰ দেখে কৈ আমাৰ ল'ৰা এটা সেই তাকে আমাৰ শুন নাই।
কইছে আমি বুঝি ভাই খুই আছো যে তোমরা খান্দিবা, আমার উড়া রাখো নাই তাই না? আপনারা যে কিনো নেবেন, বাপ ভাই মা বোন সংসার জুড়ে আছে, আমি একদম দুঃখিত। আমি